নমস্কাৰ সকলোকে। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্রাইব কৰা নাই বা শ্বেয়াৰ কৰা নাই, অনুগ্ৰহ কৰি এতিয়াই শ্বেয়াৰ আৰু ছাবস্ক্রাইব কৰি দিয়ক। তো আজিৰ গুৰুত্বপূৰ্ণ খবৰসমূহলৈ গুচি যাওঁ। আজি প্ৰথম খবৰটো আছে যে প্ৰধানমন্ত্ৰীৰ যিটো দৰিদ্ৰ গৰীব কল্যাণ আঁচনি আছে, এই আঁচনি জনতা যাৰ জৰিয়তে 75 টকাত 50 কিলোগ্ৰাম চাউল কৰিব এই আঁচনিৰ অধীনৰ জৰিয়তে। এই আঁচনিৰ জৰিয়তে এতিয়া দেশৰ যিবিলাক দৰিদ্ৰ পৰিয়াল আছে, সেই দৰিদ্ৰ পৰিয়ালসকলে এই আঁচনিৰ জৰিয়তে সকাহ লাভ কৰিব। SBI গ্ৰাহকসকলৰ বাবে খুব খবৰ যে ATM-ৰ জৰিয়তে 10টা কাম আপুনি কৰিব পাৰিব, যাৰ জৰিয়তে বেংকলৈ নগৈ ATM-ৰ জৰিয়তে আপুনি মোবাইল ৰিচাৰ্জ বা বিল পেমেণ্ট এইবিলাক ফৰ্মত আপুনি এপ্লাই কৰিব পাৰিব। তাৰ বাবে আপুনি কৰিব লাগিব SBI পৰ্টেলত আপুনি লগইন কৰিব লাগিব আৰু পঞ্জীয়ন কৰিব লাগিব, যাৰ জৰিয়তে আপুনি LIC বিল পলিচি এই পলিচিবিলাক আপুনি পেমেণ্ট কৰিব পাৰিব। আৰু লগতে আপুনি এই পলিচি নম্বৰ আৰু ফোন নম্বৰৰ যোগেদিয়ে এই আঁচনিৰ সুবিধা ল'ব পাৰিব। এইটো SBI গ্ৰাহকৰ বাবে এক সুখবৰ কঢ়িয়াই লৈ আহিছে। এইটো আপুনি ATM-ৰ জৰিয়তে আপুনি কৰিব, মোবাইল ৰিচাৰ্জ, বেংক বিল পেমেণ্ট, লগতে সকলো ধৰণৰ আপুনি এই কৰোণাই কৰিছে স্তব্ধ জনজীৱন, যাৰ জৰিয়তে হাহাকাৰ হৈ পৰিছে সমগ্ৰ দেশৰ সমগ্ৰ দৰিদ্ৰ জনসাধাৰণৰ মাজত। য'ত যেন এতিয়া কৰোণাই নেদা হৈছে, মানুহৰ জনজীৱনত বহুত প্ৰভাৱ পৰিছে। আৰু ইয়াৰ জৰিয়তে কি হৈছে, দেশৰ যিবিলাক দুখীয়া পৰিয়াল বা দৰিদ্ৰ মানুহ, সেই মানুহসকলে এমুঠি খোৱাৰ বাবে এতিয়া হাহাকাৰ পৰিস্থিতিৰ মাজত সৃষ্টি হৈছে। যেন কেতিয়া এই কৰোণা ভাইৰাছৰ পৰা আমি প্ৰাণ পাম, আশা কৰোঁ সোনকালে আমি ইয়াৰ পৰা পৰিত্ৰাণ পাম। নাছাৰ সতৰ্কবাণী যে বিশ্বব্যাসীৰ নাছাৰ সতৰ্কবাণী যে পৃথিৱীৰ ফালে আহি আছে এক প্ৰকাণ্ড গ্ৰহাণু যাৰ আকাৰ লণ্ডনস্থিত আইৰ সমান আৰু আইতকৈ ইয়াত বহুত বেছি পৰিমাণে ডাঙৰ। নাছাই এই সতৰ্কবাণী কৰিছে যে এই গ্ৰহাণু 24 জুলাইত বিশ্বৰ ফালে গতি কৰিব। তো এইটো নাছাই এই সতৰ্কবাণী আমালৈ এই বিশ্বলৈ দিছে। 22 জুলাইৰ পৰা বন্ধ হ'ব আন্তঃ জিলা যাতায়ত, যাৰ জৰিয়তে আপুনি অন্য এখন জিলাৰ পৰা অন্য এখন জিলালৈ আপুনি ল'ব লাগিব জিলা উপায়ুক্তৰ অনুমতি। আপুনি যদি কিবা জৰুৰী কাম থাকে আপুনি জিলা উপায়ুক্তৰ পৰা অনুমতি লৈহে আপুনি যাব পাৰিব। এই আৰু আপুনি এই আন্তঃৰাষ্ট্ৰীয় জিলা বন্ধ হ'ব 22 জুলাইৰ পৰা।